হেল্ল' এভৰিৱান, মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে। আজি মই আপোনালোকলৈ লৈ আহিছোঁ তেতেলীৰ চৰবত। বনাবলৈ একদম ইজি হয় আৰু খাবলৈও ভালেই লাগে। এতিয়া পৰিস্থিতি যেনেকুৱা হৈছে, মাৰ্কেটৰ পৰা কিনি অনা বস্তু এটা খাবলৈ ভাল নালাগে, নহয়নে? নিজে ঘৰতে বনাই খাব পাৰিলে ভাল হয়। আৰু তেতেলীৰ চৰবতটো স্বাস্থ্যৰ কাৰণে বহুত ভাল হয়। যিসকলে প্ৰেছাৰ হাই বি পি থকা লোকসকলৰ বাবে তেতেলী চৰবতটো খাব পাৰিলে বহুত ভাল। তেতেলী চৰবতটো খালে তেওঁলোকৰ প্ৰেছাৰটো নৰ্মেল হৈ থাকে। গতিকে ব'লক আমি ৰেচিপিটোলৈ আগবাঢ়োঁ। মইনো কেনেদৰে তেতেলী চৰবত বনাইছোঁ। এয়া মই এগিলাচ পানী লৈছোঁ। এয়া চাওক, সম্পূৰ্ণ এগিলাচ পানী লৈছোঁ। আৰু এয়া কেইফুটামান মই তেতেলী এয়া প্ৰথমে মই ইয়াতে পানীখিনিতে দি অলপ সময়ৰ বাবে এনেদৰে ৰাখি দিম। আপোনালোকে এনেদৰে নেৰাখি লগালগো বনাব পাৰিব। মই ৰাখি দিছোঁ এনেদৰে। এয়া মই অলপ সময়ৰ পাছত এয়া চাওক, এয়া মই উঠাই ল'লোঁ। এতিয়া মই ইয়াতে চামুচ এখনেৰে এইখিনি মই ভালদৰে মিক্স কৰি ল'ম। ভালদৰে গুলি দিলেই হ'ব, কাৰণ অলপ সময় তিয়াই থৈছিলোঁ। গতিকে তেতেলীখিনি ধুনীয়াকৈ কোমল হৈ গলি গৈছে। আৰু এতিয়া মই পানীখিনিৰ লগত এইখিনি ভালদৰে মিক্স কৰি ল'ম অলপ সময়। এনেদৰে ভালদৰে মিক্স কৰালৈকে অলপ সময় এনেদৰে থাকিলেই হ'ব। মিক্স কৰিব লাগিব। বনাবলৈ কিন্তু একদম সহজ হয় আৰু খুব সোনকালেই হৈ যায় আৰু খাবলৈও বহুত ভাল লাগে। মাৰ্কেটৰ পৰা কিনি অনাতকৈ বহুত বেছি ভাল লাগে। এয়া চাওক, এচামুচ মই চেনি লৈছোঁ ইয়াতে। এয়া চেনি চামুচ দি দিছোঁ। আপোনালোকে সোৱাদ অনুসৰি দিব। যদি মিঠা বেছি ভাল পায় তেতিয়াহ'লে বেছি দিব। এয়া মই ব্লেক চল্ট লৈছোঁ, ক'লা নিমখ লৈছোঁ। আপোনালোকে নৰ্মেল নিমখো দিব পাৰিব। মই যিহেতু ক'লা নিমখ দিলে খাবলৈ অকণমান ভাল লাগে, সেইকাৰণে মই ক'লা নিমখ দিছোঁ। এতিয়া এইখিনি মই ভালদৰে মিক্স কৰিম। হৈয়ে যাব আৰু বনাবলৈ একদম সহজ। এইখিনি মই ভালদৰে চেনিখিনি মিক্স হোৱালৈকে মিক্স কৰি ল'ম। চেনি আৰু ক'লা নিমখখিনি ভালদৰে মিক্স হোৱালৈকে মই ভালদৰে এইখিনি মিক্স কৰি থাকিলোঁ। এয়া চাওক, এয়া ধুনীয়াকৈ মিক্স হৈ গৈছে। এয়া চাওক, তেতেলীৰ গুটিখিনি ওলাই পৰিছে, মিক্স হৈ গৈছে। এতিয়া মই এখন চেকনি লৈছোঁ আৰু চেকনি লৈ আন এটা গিলাচত এনেদৰে মই চেকি ল'ম। যিহেতু তেতেলী ইয়াত গুটিখিনি আছে, গুটিখিনি মুখত খালে আহি গ'লে ভাল নালাগিব, সেইকাৰণে মই ভালদৰে চেকি লৈছোঁ। এয়া মই এজনৰ কাৰণে বনাইছোঁ। আপোনালোকে যদি সৰহকৈ বনায় তেতিয়াহ'লে তেতেলীৰ পৰিমাণটো আৰু পানীৰ পৰিমাণটো বঢ়াই দিব। আৰু মই ইয়াতে এতিয়া দিম এয়া আইচ কিউব দিম। এইটো অপশ্যনেল হয়, আপোনালোকে দিলেও হ'ব, নিদিলেও কোনো কথা নাই। যদি নিদিয়ে তেতিয়াহ'লে পানীখিনি অলপ ঠাণ্ডা ল'ব। ঠাণ্ডা ল'লে ভাল লাগিব। এয়া ৰেডি হৈ গ'ল। দেখিছে কিমান ইজি হয়, খাবলৈ বহুত ভাল লাগে। বনাই চাব এবাৰ আৰু কেনেকুৱা হৈছে মোক জনাব।